চিৰাঙৰ ঢালিগাঁৱৰ ৰাজপথত ডাওডাওকৈ জ্বলিল এখন পালচাৰ বাইক। অগ্নিদগ্ধ পালচাৰ বাইকখন সম্পূৰ্ণৰূপে ভস্মীভূত হয়। এই ঘটনা সংঘটিত হৈছে চিৰাং জিলাৰ ঢালিগাঁৱৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত। জানিব পৰা মতে মা মটৰ চাইকেল চেণ্টাৰৰ পৰা AS19N1950 নম্বৰৰ পালচাৰ বাইকখন তেল বিপণীৰ পৰা তেল ভৰাই দোকানৰ সন্মুখত থিয় কৰাই থোৱাৰ সময়তে বাইকখনত জুই জ্বলি উঠে। ততাতৈয়াকৈ জুই নুমাবলৈ চেষ্টা কৰে যদিও বাইকখন সম্পূৰ্ণৰূপে ভস্মীভূত হয়। ঢালিগাঁও আৰক্ষীয়ে খবৰ লাভ কৰি ঘটনাস্থলীত উপস্থিত হোৱাৰ আগতেই বাইকখন সম্পূৰ্ণৰূপে ভস্মীভূত হৈ যায়। হৈছে দোকানৰ গাড়ী ডিপুত গৈছে তেল ভৰোৱা, ভৰি কিনে দোকানে আহি খাৰা হৈছে। খাৰা হোৱাৰ পিছত ৱাৰিং জ্বলি কিনে আগুন জ্বলি লাগি গৈছে, গাড়ীটো সম্পূৰ্ণ ভস্মীভূত হৈছে। এনেতো বেলেগ কোনো অসুবিধা হোৱা নাই ৰাস্তা ঘাটত। পিছত আৰক্ষী আহিছিল না ঘটনাস্থলী? অগ্নি নিৰ্বাপক বাহিনী আহিছিল, পিছত আহিছিল আৰু জুই নিৰ্বাপক। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।